নমস্কার ইয়া দুপৰৰ সংবাদ দীপাউলি প্ৰাক্ষণত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ এটা ভাল খবৰ আছে মৰগিয়া বানাস বৃদ্ধি কৰা হৈছে কেবিনেটত লোৱা হৈছে সিদ্ধান্ত ৰাজ্য চৰকাৰৰ কৰ্মচাৰী মৰগিয়া বানাস এতিয়া বৃদ্ধি হল 3% ডিএ বৃদ্ধিৰ সিদ্ধান্ত 53% লৈ বৃদ্ধি পালে চৰকাৰী কৰ্মচাৰী ডিএ ইয়াৰে হৈতে আৰু পূৰ্বে 50% আছিল ৰাজ্য চৰকাৰৰ কৰ্মচাৰী ডিএ কেন্দ্ৰীয় কৰ্মচাৰী সমবায়ৰ হল গৈ এতিয়া ৰাজ্যিক কৰ্মচাৰী ডিএ আৰু কাইলৈ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে পাব দৰমহা এবাৰ দীপাৱলীৰ বাবে আগতীয়াকৈ দৰমহা দিয়াৰ সিদ্ধান্ত লৈছে ৰাজ্য সরকারে ক্যাবিনেটত কি বাতৰ সিদ্ধান্ত আজি ক্যাবিনেটে লোৱা গুৰুত্বপূৰ্ণ সিদ্ধান্তটো হল যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক আমি দিয়ে ভাৰত চৰকাৰে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক ইতিমধ্যে ডিএ ঘোষণা কৰিছে আৰু তাৰ লগত 50% পাই আছিলে আজি 1 ডিচেম্বৰৰ দৰমহাৰ লগত তেওঁলোকে 53% ডিএ পাব অৰ্থাৎ 3% তেওঁলোকে ডিএ পাব আৰু এই ডিএটো জুলাই মাহৰ পৰা কাৰ্যকৰী হ'ব তাৰ ফলত 4 মাহৰ তেওঁলোকে বকেয়া পাব এই বকেয়া আমি ডিচেম্বৰত 25% দিম জানুৱাৰীত 25% দিম ফেব্ৰুৱাৰীত 25% দিম মাৰ্চত 25% দিম বকেয়াটো যিটো 4 মাহৰ বকেয়া কিন্তু যিটো নিত্য নৈমিত্তিক যিটো প্ৰত্যেক মাহত পাব লাগে সেই 3% দিয়ে 1 ডিচেম্বৰৰ পৰা তেওঁলোকে দৰমহাত পাব পাৰিব অৰ্থাৎ নৱেম্বৰ মাহৰ দৰমহা ডিচেম্বৰত লয় গতিকে ডিচেম্বৰত তেওঁলোকে ডিএটো ড্ৰ কৰিব পাৰিব দীপাৱলীৰ আগতে ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবে ই এটা সুখৰ সংবাদ যে তেওঁলোকে 3% ডিএ আমাৰ কেন্দ্ৰীয় চৰকাৰৰ সমহাৰত পাব কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰো ডিএ 53% আজিৰ পৰা আমাৰ কৰ্মচাৰীৰো ডিএ 53% হ'বগৈ 3% আমি এনহেন্স কৰিছোঁ এই মাহত আমি আৰু এটা কাম কৰিছোঁ যে দৰমহাটো অহাকালিৰ পৰা ল'ব পাৰিব দীপাৱলীৰ কাৰণে নৰ্মেলি আমি যিটো 1 তাৰিখে দৰমহা দিওঁ আমি দৰমহাটো এবাৰ 3 দিন আগৰ পৰা দিম অৰ্থাৎ অহাকালিৰ পৰা দিম যাতে দীপাৱলীৰ আগত তেওঁলোকে কৰ্মচাৰীসকলে দৰমহাটো ল'ব পাৰিব 28 তাৰিখে দৰমহাও পাব আৰু 3% ডিএৰ ঘোষণাও হ'ল এৰিয়াৰো পাব গতিকে মই ভাবোঁ যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ ডিএ সৈতে তেওঁলোকে দীপাৱলী খুব সুন্দৰ কৰি উদযাপন কৰিব পাৰিব আৰু ফেব্ৰুৱাৰীত ঘোষণা হ'ব এডিআৰইৰ ফলাফল ডাঙৰ খবৰ এই মুহূৰ্তত আজি এডিআৰইৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হৈছে আগবেলা পৰীক্ষা হৈ গৈছে পিছবেলা পৰীক্ষা আছে 1:30 বজাৰ পৰা আৰু তেনে সময়তে মুখ্যমন্ত্ৰীয়ে ক'লে আজি যে ফেব্ৰুৱাৰীত ঘোষণা কৰিব এডিআৰইৰ ফলাফল ফেব্ৰুৱাৰীত ঘোষণা হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল 10 মে'ত দিয়া হ'ব এডিআৰইৰ নিযুক্তি 10 মে'ত এডিআৰইৰ নিযুক্তি দিয়াৰ কথা কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে নতুনকৈ আৰু দিয়া হ'ব 15,000 চাকৰিৰ বিজ্ঞাপন কেবিনেটৰ অন্তত ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি এডিআৰইও পৰীক্ষা চলি আছে আজি যদি ভাল কৰি পৰীক্ষা শেষ হৈ যায় এই পৰ্বটো সামৰণি পৰিব আৰু আমি চেষ্টা কৰিম যাতে ফেব্ৰুৱাৰী মাহত আমি 2টা পৰীক্ষাৰ ৰিজাল্ট একেলগে আমি দিব পাৰোঁ আগতে উল্লেখ কৰা হৈছে যে যিসকলে পৰীক্ষা দি আছে তেওঁলোকে অহা 7 দিন 10 দিনৰ ভিতৰত এনচাৰ কিউ চাব পাৰিব আজি কুৱেশ্যন পেপাৰখিনিও ঘৰত লৈ আহিব পাৰিব আৰু পিছত নিজৰ নিজৰ OMR শ্বীটখনো তেওঁলোকে ডাউনলোড কৰাৰ যিটো সুবিধা সেই সুবিধাটো চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাৰ কাৰণেও অব্যাহত থাকিব এডিআৰই আমি কৈছোঁ না 10 মে'ত আমি নিযুক্তি দিম তাৰ আগত আমি নকৰোঁৱে আমাৰ প্লেনিংটোৱে হ'ল যে 10 মে'ত আমি 35,000 চাকৰি আমি দিম এডুকেশ্যন ডিপাৰ্টমেণ্ট পুলিচ গতিকে এডিআৰই ইয়াৰ পিছত এডিআৰই এটা অৰেলো আছে এটা পষ্টৰ বিপৰীতে 2জন পাছ কৰিব গতিকে তাৰপিছত তেওঁলোকৰ এটা মৌখিক পৰীক্ষাও আছে স্কিলো আছে গতিকে গোটেই প্ৰক্ৰিয়াটো কৰোঁতে কৰোঁতে আমি 10 মে'লৈকে লৈ যাব খুজিছোঁ যাতে 10 মে'ত গভৰ্ণমেণ্টৰ চতুৰ্থ বছৰ হওঁতে আমি 30-35,000 আৰু চাকৰি দিব পাৰোঁ
আৰু প্ৰতিশ্ৰুতি মতে আৰু 15,000 পদ আমি তেতিয়া বিজ্ঞাপনো মুকলি কৰি দিম। আৰু এই মুহূৰ্তত ব্ৰেকিং নিউজ, এটা শোকাবহ দুৰ্ঘটনা। ডিব্ৰুগড়ৰ দুৰ্ঘটনাত এডিআৰইৰ পৰীক্ষাৰ্থীৰ মৃত্যু ঘটিছে। চতুৰ্থ বৰ্গৰ পৰীক্ষা দিবলৈ আহি মৃত্যুক সাৱটি ললে এজন যুৱকে। দুৰ্ঘটনাত মিলন গগৈ নামৰ পৰীক্ষাৰ্থীজনৰ মৃত্যু ঘটিছে। মৃত মিলন গগৈৰ ঘৰ টিংখাঙৰ ৰাইডঙিয়াত। ঠাকুৰধান বজাৰৰ সমীপতে এটা দুৰ্ঘটনা। আৰু পৰীক্ষা দিবলৈ বাইকেৰে আহিছিল এই যুৱকজন। বাইকেৰে অহা যুৱকজনে খুন্দা মাৰিছিল এখন বাহনক। ফোনযোগে সংযুক্ত হৈছো এই মুহূৰ্তত আমাৰ সাংবাদিক ডিব্ৰুগড়ৰ জেছিম আহমেদৰ সৈতে। জেছিম, কোন দুৰ্ঘটনা এটা ডিব্ৰুগড়ত পৰীক্ষা দিবলৈ আহিছিলে পৰীক্ষাৰ্থীগৰাকীৰ মৃত্যু ঘটিছে? হয় গীতাশ্ৰী, খুব শোকাবহ ঘটনা। আচলতে এটা চাকৰিৰ কাৰণে মানুহৰ কিমান হাহাকাৰ অৱস্থা, আৰু তেনে অৱস্থাত আচলতে সেই পৰীক্ষাটোৰ দিবলৈ এটা চাকৰিৰ আশাত আচলতে যুৱকজন ওলাই আহিছিলে। আৰু ওলাই অহা অৱস্থাত ডিব্ৰুগড়ৰ যি টিংখাঙৰ বাটেৰে, আচলতে টিংখাং সমষ্টিৰ পৰা তেওঁ ডিব্ৰুগড়ৰ ঠাকুৰথানৰ বাটেৰে আচলতে ডিব্ৰুগড় চহৰত প্ৰৱেশ কৰিব পাৰি, যিহেতু মহানগৰত প্ৰৱেশ কৰিব পাৰি। সেই বাটেৰে আহি থাকোঁতে ঠাকুৰথান চহৰৰ মহানগৰ দাঁতি কাষৰীয়া ঠাকুৰথানৰ এটা স্পীড ব্ৰেকাৰ আছিলে। সেই স্পীড ব্ৰেকাৰটোত আচলতে তেওঁ বাইকখন যথেষ্ট স্পীডত আছিলে বুলি স্থানীয় কৈছে। আৰু সেই স্পীডৰ বাইকখন আচলতে তেওঁ নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে, নিয়ন্ত্ৰণ কৰিব নোৱাৰি এখন গাড়ীৰ বেক চাইডে মাৰি দিলে আৰু স্পটতে উঠি তাতেই তেওঁৰ মৃত্যু হয়। অৱশ্যে অসম চিকিৎসা মহাবিদ্যালয়লৈ তেওঁৰ আজি দেহ আচলতে পষ্টমৰ্টমৰ কাৰণে পঠিওৱা হৈছে। যুৱকজনৰ নাম আপুনি কৈছে যে তেওঁৰ নাম মিলন গগৈ। তেওঁ টিংখাঙৰ ৰাইডঙীয়াৰ আছিলে আৰু পৰীক্ষাৰ কিছু সময়, পৰীক্ষা আৰম্ভ হোৱা কিছু সময় আগতে আচলতে তেওঁ আহি সেই ঠাই পাইছিলে। বোধহয় তেওঁ পৰীক্ষাৰ সুৰা সুৰিও হৈছিলে আৰু সেইবাবে আচলতে এনেধৰণে আচলতে তেওঁ নিয়ন্ত্ৰণ হেৰুৱাই বাইকখন যথেষ্ট স্পীডত আছিলে আৰু সেইবাবে নিয়ন্ত্ৰণ হেৰুৱাই মৃত্যু খাপতি ল'ব লগা হ'ল। গীতাশ্ৰী, নিশ্চয়কৈ অত্যন্ত করুণ দুর্ঘটনা। মিলন গগৈ বুলি জনা গৈছে পরীক্ষার্থীগৰাকীৰ নাম। ধন্যবাদ জ্ঞাপন কৰিছো জেছিম, আমাক এইখিনি আপুনি জনালে। দীপাৱলী সন্মুখত আৰু দীপাৱলীৰ ঠিক প্ৰাক্ষণত মুম্বাইত এটা ভয়ংকৰ ঘটনা ঘটিছে। বেন্দ্ৰা ৰেল ষ্টেচনৰ ঘটনা, য'ত পদপিষ্টৰ ঘটনা ঘটি আহত হৈছে 9 জনকৈ লোক। ততাতৈয়াকৈ তেওঁলোকক লৈ যোৱা হৈছে চিকিৎসালয়লৈ। আচলতে দীপাৱলী যিহেতু সন্মুখত, বহু লোক ঘৰমুৱা হৈছে, বহুলোকে কৰ্মসূত্ৰে মুম্বাইত থাকে, মুম্বাইৰ পৰা উভতিছে নিজ নিজ গৃহ অভিমুখে। আৰু এইকেইটা দিনত খুব আন বহু চহৰত দেখা গৈছে খুব ভিৰ যাত্ৰীসকলৰ, বিশেষকৈ এই 1 নম্বৰ প্লেটফৰ্মত সংঘটিত হোৱা এইটো ঘটনা। 9 গৰাকী লোক আঘাতপ্ৰাপ্ত হৈছে, তাৰ পিছতে মুহূৰ্ততে হোৱা ধোৱা লাগিছে। দৃশ্য আপুনি দেখিছে আৰু তাৰ পৰা অনুমান কৰিব পাৰিছে কেনেকুৱা ভিৰ, এয়া ৰেল যাত্ৰীৰ ভিৰ। আৰু এই ধৰণৰ ভিৰৰ মাজতে সেই পদপিষ্টৰ ঘটনা ঘটিছিল। আহত যাত্ৰীসকলক ততাতৈয়াকৈ চিকিৎসালয়ত লৈ যোৱা হয় আৰু হঠাৎ বেন্দ্ৰা ষ্টেচনত বৃদ্ধি পাইছিল যাত্ৰীৰ সংখ্যা, একেকোবে বৃদ্ধি পাবলৈ লৈছিল যাত্ৰীৰ সংখ্যা। ভিৰ বাঢ়ি গৈ থাকিল আৰু লগে লগে পৰিস্থিতিও অভাৱনীয় হৈ পৰিছিল। বেন্দ্ৰা গৌৰখপুৰ এক্সপ্ৰেছ 1 নম্বৰ প্লেটফৰ্মত প্ৰৱেশ কৰাৰ লগে লগে অনিয়ন্ত্ৰিত হৈ পৰিছিল গোটেই পৰিস্থিতিটো। আৰু এই ট্ৰেইনখন আহি যেতিয়া পাইছিল যাত্ৰীবাহী ট্ৰেইনখন, যাত্ৰীৰ মাজত হাহাকাৰ লাগিছিল, দৌৰাদৌৰি লাগিছিল ট্ৰেইনত উঠিবলৈ। উত্তৰ প্ৰদেশ তথা বিহাৰ অভিমুখী আছিল অধিকাংশ যাত্ৰী। অনিয়ন্ত্ৰিত ভিৰৰ হেঁচা ঠেলাতেই পৰি গৈছিল কেইবাজনো যাত্ৰী। 9 গৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, তেওঁলোকক বৰ্তমান চিকিৎসা প্ৰদান কৰি থকা হৈছে। मैं दिल्ली जाऊंगा सर, जैसे तैसे करके यहाँ घुसा हूँ। मैं लगेज रखने का भी जगह नहीं है इसके अंदर। भीड़ कैसी कैसी रखी सर? बहुत ज्यादा भीड़ है। अभी यहाँ पर एक हादसा हो गया जिसमें 9 लोग घायल हो गए, भगदड़ हो गई थी जिसमें 9 लोग घायल हो गए। कैसे देखते हैं इसको सर? ये जनरल बहुत ज्यादा मुश्किल हो गया है। सरकार से क्या, सरकार से गुजारिश करना चाहता हूँ कि या तो प्रशासन, सरकार रेलवे प्रशासन से या तो ये जनरल के कोच बढ़ा दिए या फिर बिल्कुल खत्म कर दिए तो बेहतर रहेगा। अरे भीड़ कितनी है इसमें, देखो ना, बैठने को जगह नहीं मिल रही है, कोई लाइन नहीं, पंखा भी नहीं चल रहा, कुछ नहीं है इसमें। सरकार से क्या, रेलवे प्रशासन से क्या अपील करना चाहेंगे, क्या ट्रेन बढ़ानी, बढ़ानी चाहिए ना ट्रेन बैठने के लिए। देखो खड़े हैं, होके जा रहे हैं, अभी यहाँ से पहला ही स्टेशन है ये। भीड़ क्या है, पब्लिक इतनी है और डिब्बा जनरल एक है तो भीड़ तो रहेगी ना, रास्ते तो होंगे। क्या अपील करना चाहेंगे सरकार से या रेलवे प्रशासन से, क्या अपील करना चाहेंगे? जनरल बुकिंग बढ़ानी चाहिए ना, एक बुकिंग में क्या है, पब्लिक है, 4 बुकिंग की एक में भरोगे तो हादसे होंगे ना। अभी 2 लोग बैठे, 10 लोग खड़े हैं तो उसमें क्या होगा, भगदड़ मरेगी, मरेंगे और क्या होगा। अरे दीवाली कभी भी जाओ वही हालत रोती है, या कभी कोई गार्ड नहीं है, कोई कुछ नहीं है, है कोई लाइन में है लगाने के लिए, जैसे मर्जी से चढ़ रहे हैं।
জীবন্ত ৰাহ কমিটিলৈ 25,000 কৈ টকা ঘোষণা কৰিছে কেবিনেটৰ সিদ্ধান্ত আজি 2000 ৰাহ কমিটিয়ে লাভ কৰিব এই 25,000 কৈ টকা ৰাহ পাতিবলৈ প্ৰশাসনক দিব নালাগে অনুমতি মাছুল হ্যা হকাহাতা দিয়া হৈছে সরকারৰ ফালৰ পৰা কেবিনেটৰ সিদ্ধান্ত 25,000 কৈ টকাৰ কথা ঘোষণা কৰিছে আৰু ৰিলায়েন্সৰ কৈতে এমওইউ কৰিব ৰাজ্য চৰকাৰে গ্ৰীন অইল গ্ৰীন এনার্জিৰ বাবে ৰিলায়েন্সৰ কৈতে এমওইউ অর্জুন জয়ন্ত তালুকদারক ডিএসপিৰ পদত নিযুক্তি দিয়া হৈছে হেয়া ডাঙৰ খবৰ এটা আৰ্চাৰ জয়ন্ত তালুকদারক ডিএসপি পদত নিযুক্তি কেবিনেটৰ অন্তৰ ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায় ধৰ্মীয় বা সামাজিক অনুষ্ঠানে জীৱন্ত ৰাস পালন কৰে তেওঁলোকক কেবিনেটে 25,000 টকা কৰি এটা আৰ্থিক অনুদান দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে যেনেকে আমি দুৰ্গা পূজাত 10,000 টকা দিছিলো আমি ৰাসৰ কাৰণে বিভিন্ন অনুষ্ঠানে যোনে ৰাস পাতে এইটো মূৰ্তি ৰাস পতাসকলে নাপাব যিসকলে জীৱন্ত ৰাস পাতে আৰু জীৱন্ত ৰাস পতাসকলক আমি 25,000 টকা কৰি আমি অনুমোদন দিম যিয়ে আমাৰ সংস্কৃতিটো জীয়াই ৰখাত সহায় কৰিব আৰু প্ৰায় 1900 ৰাস আছে এনেকুৱা জীৱন্ত ৰাস হয় যোৱাবাৰ আমি 1900ক দিছিলোঁ এইবাৰ হয়তো অলপ বাঢ়িব গতিকে প্ৰায় 2000ৰ ওচৰা ওচৰি ৰাসে এই 25,000 টকাটো লাভ কৰিব দ্বিতীয়তে ধৰ্মীয় বিভিন্ন অনুষ্ঠান পাতিলে পাৰ্মিশ্যন ল'বৰ কাৰণে পুলিচক এটা ফিজ দিব লাগে ৰাসৰ ক্ষেত্ৰত ৰাস পাতিবৰ কাৰণে পুলিচক বা ডি চিক প্ৰশাসনীয় পাৰ্মিশ্যন লওঁতে তেওঁলোকে যাতে কোনো ফিজ দিব নালাগে উইদাউট ফিজ পাৰ্মিশ্যন পায় যেনেকৈ আমি দুৰ্গা পূজাসমূহত দিওঁ তেনেকৈ আমি এই ক্ষেত্ৰত উইদাউট ফিজ পাৰ্মিশ্যন দিবৰ কাৰণেও আজি কেবিনেটে জিলা প্ৰশাসনক নিৰ্দেশ দিছে তাৰমানে দুটা লাভ হ'ব এটা অনুষ্ঠানটো পাতিবৰ কাৰণে যিটো ফিজ দিব লাগে সেইটো দিব নালাগে বা পাৰ্মিশ্যনৰ কাৰণে পইচা দিব নালাগে আৰু ওলোটাই চৰকাৰৰ পৰা 25,000 টকা তেওঁলোকে ৰাস পাতিবৰ কাৰণে লাভ কৰিব প্ৰায় 2000 ৰাস ইয়াৰ কাৰণে উপকৃত হ'ব ৰিলায়েন্স বায়' এনাৰ্জিৰ লগত অসমত কম্প্ৰেছ বায়'গেছ ছেক্টৰ নিৰ্মাণ কৰিবৰ বাবে বা এটা তাৰ উদ্যোগ গঢ়ি তোলাৰ বাবে বায়'গেছৰ ওপৰত বা বায়' ৰিফাইনেৰী আদি নিৰ্মাণ কৰিব পাৰে তাৰ বাবে আমি আজি এখন মেম'ৰেণ্ডাম অৱ আণ্ডাৰষ্টেণ্ডিং কেবিনেটে অনুমোদন কৰে আৰু পৰৱৰ্তী সময়ত এই মেম'ৰেণ্ডাম অৱ আণ্ডাৰষ্টেণ্ডিঙৰ ওপৰত ভিত্তি কৰি অসমত কি ধৰণে ৰিলায়েন্সে ফচিল ফুৱেলৰ জেগাত অৰ্থাৎ মাটিৰ তলৰ পৰা ওলোৱা তেলৰ পৰিৱৰ্তে গ্ৰীণ অইল নেপিয়াৰ আদি গ্ৰাছৰ জৰিয়তে গ্ৰীণ অইল বা গ্ৰীণ এনাৰ্জি নিৰ্মাণ তেওঁলোকে নিৰ্মাণ কৰিব বা তেওঁলোকে উৎপাদন কৰিব সেই দিশত আমি অধ্যয়ন আদি কৰাৰ বাবে আৰু অসমত কিমান সম্ভাৱনীয়তা আছে তাৰ এটা লেখালেখ উলিয়াবৰ বাবে আমি ৰিলায়েন্সৰ লগত এখন মেম'ৰেণ্ডাম অৱ আণ্ডাৰষ্টেণ্ডিং কৰিব খুজিছোঁ যিখন আজি কেবিনেটে অনুমোদন দিয়ে আমাৰ অসমৰ ধনুৰ্ধৰ আৰু কমনৱেলথ গেমছ অলিম্পিক গেমছত ভাৰতক প্ৰতিনিধিত্ব কৰা জয়ন্ত তালুকদাৰক আমাৰ কেবিনেটে আজি ডি এছ পি অসম পুলিচত ডি এছ পিৰ চাকৰি কৰাৰ বাবে অনুমোদন দিয়ে আৰু জয়ন্ত তালুকদাৰেও আগ্ৰহ প্ৰকাশ কৰিছে অহা 3 তাৰিখৰ পৰা 9 তাৰিখলৈকে অসমত আমি ভাষা গৌৰৱ সপ্তাহ পালন কৰিম ভাৰত চৰকাৰৰ কেবিনেটে অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ মৰ্যাদা দিয়ে এই ধ্ৰুপদী ভাষাৰ মৰ্যাদা পোৱাৰ যিটো জাৰ্ণি সেই জাৰ্ণিটো কি আছিল কেনেকৈ গৈ আমি ধ্ৰুপদী ভাষাৰ মৰ্যাদা পালোঁ চতুৰ্থ শতিকাৰ পৰা অসমীয়া ভাষাৰ গৌৰৱময় যাত্ৰা আৰম্ভ হয় হিউৱেন চাঙৰ ভ্ৰমণৰ পৰা আৰম্ভ কৰি তাম্ৰলিপি বিভিন্ন স্থানত অসমীয়া ভাষা দেখা পোৱা যায় আৰু ইয়াক লৈ প্ৰকাশন পৰিষদে
অতি সুন্দৰ আৰু খুব প্ৰয়োজনীয় এটা টেকনিক্যাল ৰিপৰ্ট নিৰ্মাণ কৰিছিল। এই ভাষা গৌৰৱ সপ্তাহৰ সময়ত অসমৰ বিভিন্ন অনুষ্ঠানক আমি আহ্বান জনাইছোঁ যে আপোনালোকে 3-9 অক্টোবৰলৈকে অসমীয়া ভাষাৰ উত্থান আৰু ভাষাটোলৈ যিসকলে অৱদান আগবঢ়ালে তেওঁলোকক ধন্যবাদ জনাই আপোনালোকে একোখন সভা অনুষ্ঠিত কৰক। শিক্ষানুষ্ঠানসমূহত আমি প্লেনিং কৰিছোঁ যে বিভিন্ন জতুৱা ঠাঁচ, অসমীয়া ভাষাৰ কথন, আমি বিভিন্ন প্ৰতিযোগিতা পাতিম। এই 3-9 তাৰিখলৈকে প্ৰত্যেকখন মহাবিদ্যালয়, বিদ্যালয়, শিক্ষানুষ্ঠান আৰু লগত আমি সমাজসেৱী সংগঠন, যাতে সাহিত্য সভা, ক্লাব, মহিলা সমিতি, ছেল্ফ হেল্প গ্ৰুপ সকলোৱে যাতে এই ধৰণৰ অনুষ্ঠান আয়োজন কৰে। অন্তপৰিল ADREৰ চতুৰ্থ বৰ্গৰ আগবেলাৰ পৰীক্ষা 11:30 বজাত অন্তপৰিছে। ADREৰ চতুৰ্থ বৰ্গৰ আগবেলাৰ পৰীক্ষাটো পুৱা 9 বজাৰ পৰা অনুষ্ঠিত হৈছিল। পৰীক্ষা আগবেলাৰ পৰীক্ষাটো 9 বজাৰ পৰা 11:30 বজালৈকে চলিল। সেই আগবেলাৰ পৰীক্ষা শেষৰ পিছত এতিয়া দুপৰীয়া 1:30 বজাৰ পৰা আকৌ দ্বিতীয় বেলাৰ পৰীক্ষাটো আছে। 1:30 বজাৰ পৰা বিয়লি 4 বজালৈকে অনুষ্ঠিত হ'ব দ্বিতীয় পৰীক্ষা। আৰু ৰাজ্যত মুঠ 1484টা কেন্দ্ৰত অনুষ্ঠিত হৈছে নিযুক্তি পৰীক্ষা। 42টা বিভাগত 5023টা পদৰ বাবে অনুষ্ঠিত হৈছে চতুৰ্থ বৰ্গৰ পৰীক্ষা। কটকটীয়া নিৰাপত্তাৰ মাজত অনুষ্ঠিত হৈছে পৰীক্ষা। পুৱাৰে পৰা ৰাজ্যজুৰি কৰ্তন কৰা হ'ল অৱশ্যে ইণ্টাৰনেট সেৱা, আৰু এই ইণ্টাৰনেট সেৱা 4 বজালৈকে কৰ্তন হৈ থাকিব। 4 বজাৰ পিছতহে মোবাইল ইণ্টাৰনেট সেৱা উপলব্ধ হ'ব, আৰু 4 বজালৈ নাথাকিব যিহেতু ইণ্টাৰনেট সেৱা। ইয়াৰ মাজতে লগতে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজতে পৰীক্ষা পতা হৈছে। পৰীক্ষা কেন্দ্ৰই কেন্দ্ৰই পৰীক্ষা খুব কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত পতা হৈছে। আৰু যি পিছবেলাৰ পৰীক্ষা, সেই পিছবেলাৰ পৰীক্ষাত প্ৰায় 5 লাখ পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব। আৰু পৰীক্ষাৰ্থীসকলে দিলে চাকৰি প্ৰত্যাশীসকলৰ পৰীক্ষাৰ অকণমান আমি তেওঁলোকৰ মুখেৰে শুনিবলৈ যত্ন কৰিম। এই মুহূৰ্তত তেজপুৰৰ পৰা এক ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ। ইতিমধ্যে সমাপ্ত হৈছে চতুৰ্থ বৰ্গৰ যি নিযুক্তি পৰীক্ষা যি অনুষ্ঠিত হৈছিল, সেই আগবেলাৰ যি পৰীক্ষা সেয়া সমাপ্ত হৈছে। আৰু মই এটা পৰীক্ষা কেন্দ্ৰত উপস্থিত আছোঁ, দেখুৱাইছোঁ এইসকল পৰীক্ষাৰ্থী ওলাই আহিছে। বিশেষকৈ মই মহিলা পৰীক্ষাৰ্থী দেখা পাইছো। কেনেকুৱা পৰীক্ষা? ভালে হৈছে, ছোৱালী থৈ আহিছো দুজনী, দুমাহ হৈছে আৰু তেনেকে আহিছো, যাওঁ এইখানে সোনকালে। নিশ্চয়কৈ এইগৰাকী পৰীক্ষাৰ্থীয়ে উল্লেখ কৰিছে যে নিজৰ এমাহ দুমাহ সন্তানকো ঘৰত এৰি থৈ আহিছে, আৰু বিভিন্ন পৰীক্ষাৰ্থী আছে, মই তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। পৰীক্ষা কেনেকুৱা হৈছে? ঠিকে আছে, ঠিকে আছে। চাকৰি পোৱাটো নিশ্চিত নেকি? বিভিন্ন আছে পৰীক্ষাৰ্থী, মই প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। কেনেকুৱা পৰীক্ষা? কেনেকুৱা আছিলে? ঠিকে আছিলে আৰু, টান মানে সহজে আছিলে, ইমানো নাছিল। বিভিন্ন যিহেতু পৰীক্ষাৰ্থীসকল আহিছে, আমি প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। আৰু কেনেকুৱা পৰীক্ষা? কেনেকুৱা মোটামুটি ঠিকে হৈছে আৰু, কোৱেশ্যন বহুত টান আহিছিলে। পৰীক্ষাৰ পেপাৰ মানে আজি অলপ ভালেই আহিছে বাৰু, কিন্তু মানে কি অলপ সময়টো অলপ কম হ'ল, আৰু মেথছৰ চল্ভবিলাক অলপ মানে ডিটেইল হিচাপে আহিছে, যদিও মানে কি অলপ টাইমিংটো মানে কম হৈছে। 135টা কুৱেশ্যন এনচাৰ আহিছিলে, তাৰপিছত আৰু অকণমান টাইম দিয়াহেঁতেন তেতিয়া হয়তো মানে পুৰা কভাৰ কৰিব পৰা গ'লহেঁতেন। আছে এতিয়ালৈকেতো বৰ্তমান ক'ব নোৱাৰো, এতিয়া যিখিনি কৰিছোঁ শুদ্ধ হিচাপে কৰিছোঁ বাৰু, এতিয়া বাকী আৰু ৰিজাল্টত গম পাম। বিভিন্ন যিহেতু পৰীক্ষাৰ্থী আহিছে, পৰীক্ষা কেনেকৈ? ভালেই হৈছে। একাংশৰ মতে যদি কুৱেশ্যন পেপাৰ টান আহিছে, আন একাংশৰ মতে সহজ আহিছে, কিন্তু লক্ষণীয়ভাৱে দেখা গৈছে অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষা আজি চতুৰ্থ বৰ্গৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল, সেয়া ইতিমধ্যে প্ৰথম বেলাৰ যি পৰীক্ষা সেয়া সমাপ্ত হৈছে। আৰু সুকলমে শান্তিপূৰ্ণভাৱে শোণিতপুৰ জিলাত প্ৰথম
আজি প্ৰথম বেলাৰ পৰীক্ষা সেয়া সমাপ্ত হৈছে আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে পৰীক্ষা কেন্দ্ৰৰ পৰা ঘৰমুৱা অভিমুখে পৰীক্ষাৰ্থীসকল ওলাই অহা পৰিলক্ষিত হৈছে। এয়া ইতিমধ্যে এডিআইৰ চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ আগবেলাৰ পৰীক্ষা শেষ হৈছে, কিন্তু পৰীক্ষা দিয়াৰ পূৰ্বে যিটো উগুল থুগুল মন লৈ পৰীক্ষা দিবলৈ গৈছে বা কেনেকুৱা আশা আছে, এটা চাকৰি চৰকাৰী চাকৰি এটাৰ হাবিয়াস কথা পাতিছিল বহুজন প্ৰাৰ্থীৰ সৈতে, চাকৰি প্ৰত্যাশীৰ সৈতে আমাৰ সাংবাদিকে কিছু মন্তব্য আগবঢ়াম। শুভেচ্ছা জনাইছো এই পৰীক্ষাৰ বাবে। ধন্যবাদ। ক'ৰ পৰা আহিছে? বকটা সৰুভঙা দিহিঙা গাঁও। হয়, প্ৰস্তুতি ঠিকে আছে? ঠিকে আছে। আগতেও দিছে নেকি? নাই দিয়া। নাই দিয়া, এবাৰ প্ৰথম আহিছে? এবাৰ প্ৰথম আহিছে। হয়, শুভেচ্ছা জনাইছো। আৰু যি ব্যৱস্থা কৰিছে চৰকাৰে কেনেকুৱা পাইছে? ভালেই পাইছে। ব্যৱস্থাটোতো কৰা হৈছে, সকলোখিনি ভালকে তেওঁলোকৰ সুবিধা অনুযায়ীয়ে কৰা হৈছে চবখিনি, আৰু যিখিনি নীতি নিয়ম ধৰি দিয়া হৈছে সেই অনুপাতে কামবিলাক কৰা হৈছে। কোনো ধৰণৰ মানে যিখিনি যাৱতীয়খিনি নিবলৈ দিয়া হৈছে তাৰ বাহিৰে এক্সট্ৰা যিখিনি মানে সেইখিনি দিয়া নিয়া নাই, ইলেক্ট্ৰনিক সামগ্ৰী দিয়া হোৱা নাই। মই বকতা বৈৰাগিব। ইয়াত যথেষ্ট আমাৰ অসম চৰকাৰৰ নিৰ্দেশনা অনুযায়ী জিলা প্ৰশাসন, অসম চৰকাৰ, এডিআইৰ, আমাৰ ছেবাৰ তৰফৰ পৰা যিমানখিনি নিৰ্দেশনা দিয়া আছে সকলো নিৰ্দেশনা অনুসৰণ কৰি এয়া আমাৰ আমি আমাৰ পৰীক্ষাটো অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছোঁ। সুকলমে চলি আছে আৰু সকলোৱে নিজৰ নিজৰ দায়িত্ব পালন কৰিছে। আমাৰ 898 আছে আৰু ইয়াৰ অধিকাংশই মাত্ৰ 24 গৰাকীৰ বাদে বাকী সকলো আমাৰ মহিলা, অৰ্থাৎ মহিলাৰ ইয়াত বেছিকৈ আছে। আৰু দুই বেলা আমাৰ পৰীক্ষা হ'ব। নিয়মিত মতে আজি আধাৰ কাৰ্ড আৰু এডমিট কাৰ্ডটো, কাঠ পেঞ্চিল, কলম, ৰবৰ, স্কেল, পানী বটল নিব দিছে, কিন্তু মানে এৰুৱাটো দিব দিছে। তুমি ক'ৰ পৰা আহিছা? নগাঁৱৰ পৰা যোনে আৰু ভালকৈ প্ৰিপেৰেশ্যন কৰি আহিছে, এটা ভাল ব্যৱস্থা কৰি দিছে চৰকাৰে, য'ত নেকি ধুনীয়াকৈ এটা শাৰী পাতি আমি চবে সোমাব পাৰিছো, বা কাৰ্টৰ এটা ব্যৱস্থা কৰিছে, আকৌ এডমিট লৈ আমাক সোমাব দিছে, গতিকে ভালেই ব্যৱস্থা কৰিছে। এতিয়া কি হয় পিছত গম পোৱা যাব। ঠিকে আছে, ইমানখিনি মানে কিবা এটা পাবলৈ কিবা এটা কৰিবই লাগিব, গতিকে অকণ কষ্ট কৰিবই লাগিব। কি হয় আৰু এতিয়া ক'ব নোৱাৰোঁ। আগতেও দিছে? আকৌ দিছে, তিনিবাৰ দিছে, এবাৰ লাষ্ট আৰু। ক'ৰ পৰা আহিছে? মই জনম চকদাহী নগৰ। কি আশা কৰিছে? বাস কিবা হয় এতিয়া পৰীক্ষাটো চাই লওঁ, ৰ'ব, ভাল হ'লেতো ভাল হয়। পৰীক্ষা দিব আহিছোঁ। ইয়াৰ আগতে পৰীক্ষা দিছোঁ? ক'ব নোৱাৰোঁ ইমান বাঢ়িছে। এই চেকিং কৰা হৈছে, জোতা চেক কৰা হৈছে, এই চাৰ্টৰ কালাৰবিলাক চেক কৰে, বডিটো চেক কৰা হৈছে। নাই, আগতে মই দিয়াই নাছিলোঁ। নাই, এইবাৰ প্ৰথমবাৰ দি আছোঁ। আশা কৰিছে মানে? অঁ, আশা কৰিছোঁ। বিশ্বাস আছে? অঁ, বিশ্বাস আছে, পুৰা শুদ্ধ আৰু নিকাৰ বাবে আগৰ পৰীক্ষাটো গৈছে ন, সেইটো কাৰণে আশা আৰু আছে, আশা আছে। মঙলদৈ পৰীক্ষা কেন্দ্ৰৰ সন্মুখত এটা ব্যতিক্ৰম দৃশ্য। এডিআইৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা দিবলৈ আহি নিজৰ সামগ্ৰী লৈ বিমূৰত পৰাৰ সময়তে সামগ্ৰী ৰখাৰ সুবিধা কৰি দিছে দম্পতীয়ে। মঙলদৈ নগৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰৰ সন্মুখত মাত্ৰ 20 টকাৰ বিনিময়ত পৰীক্ষাৰ্থীৰ সামগ্ৰী ৰখাৰ ব্যৱস্থা কৰিছে মুকুট হাজৰিকা আৰু তেওঁৰ পত্নীয়ে। তেওঁলোক দুয়োগৰাকীয়ে কিছু ব্যৱস্থা কৰি দিছে, অৱশ্যে সেয়া টকাৰ বিনিময়ত। এক ৰিপৰ্ট আগবঢ়াইছে আমাৰ মঙলদৈ সাংবাদিক নৱজ্যোতি মহন্তৰ। দৰঙৰ 44টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হ'ব এডিআইৰ পৰীক্ষা, আৰু এডিআইৰ পৰীক্ষা লৈকে অহা পৰীক্ষাৰ্থীসকলে পৰীক্ষা কেন্দ্ৰলৈকে অহাৰ সময়ত কিছু সামগ্ৰী লগত লৈ আহে, আৰু কোনোবাই যদি বেগ লৈ আহে, কোনোবাই মোবাইলটো লগত লৈ আহে। কিন্তু এই সামগ্ৰীসমূহ যেতিয়া লৈ আহে সোমাবৰ সময়ত কিন্তু যথেষ্ট অসুবিধা হয়, যিহেতু সেই সামগ্ৰীৰ ভিতৰলৈকে লৈ যাবলৈ দিয়া নহয়, য'ত ত'ত পেলাই বাহিৰতে পেলাই থৈ যাবলগীয়া পৰিৱেশৰ সৃষ্টি হয়। তেনে সময়তে মঙলদৈ নগৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত দেখিবলৈ পোৱা গৈছে এজন লোকে বেগ আৰু মোবাইল ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। এয়া দেখুৱাইছোঁ মঙলদৈৰ দৃশ্য, তেওঁলোকে এয়া লগাই দিছে যে ইয়াত মোবাইল আৰু বেগ ৰখা হয়, এইধৰণে লগাই দিছে, আৰু বেগ আৰু মোবাইল ৰখাৰ বিনিময়ত তেওঁলোকে কিছু বিছ টকাকৈ লৈছে। আমি এবাৰ দেখুৱাম আচলতে বেগসমূহ কি ধৰণলৈকে ৰাখিছে। তেওঁলোকৰ যি বেগসমূহ আচলতে এইধৰণে তেওঁলোকৰ মোবাইল নাম্বাৰ আৰু নামসমূহ লগাই দিয়া হৈছে, লগতে যি বেগসমূহ এইধৰণে থৈ দিয়া হৈছে আৰু বেগসমূহ লগতে মোবাইলসমূহ এইধৰণে ৰখাৰ ব্যৱস্থা কৰিছে এজন লোকে। আমি কথা পাতিম, বেগ আৰু মোবাইল ৰখাৰ ব্যৱস্থা কৰিছে, ভাল হৈছে চিষ্টেমটো, এনেকৈ ধৰক এটা লৈ আহিছোঁ আমি, ইয়াত থম ক'ত ভাল সুবিধা কৰিছে, তাৰ কাৰণে ধন্যবাদ দিছোঁ।
কিছু সামান্য কিবা এটা পয়সা লৈছে আৰু মানে সেইটো লবই লাগিব যিহেতু দিনটো ইয়াত ৰখি থাকিব সামান্য পইচা লবই লাগিব তাৰ কাৰণে সুবিধা হৈছে সুবিধা হৈছে পৰীক্ষাৰ সকলোৰে সুবিধা হৈছে এটা ভাল সুবিধা এইকাৰণে নিশ্চয়কৈ এইসকল পৰীক্ষাৰ তেওঁলোকে আহিছে আৰু তেওঁলোকৰ বেগসমূহ এইধৰণে ৰাখিছে আৰু কৈছে যে আচলতে এই ব্যৱস্থাটো কৰাৰ কাৰণে সুবিধা হৈছে পৰীক্ষা কেন্দ্ৰলৈকে আহিলে প্ৰায়ে দেখিবলৈ পোৱা যায় যে পৰীক্ষা কেন্দ্ৰসমূহৰ বাহিৰত সামগ্ৰীসমূহ য'ত ত'ত পেলাই থৈ পৰীক্ষা কেন্দ্ৰলৈ প্ৰৱেশ কৰে পৰীক্ষাৰ্থীসকলে কিন্তু দেখিবলৈ পোৱা গৈছে যে পৰীক্ষাৰ্থীসকলে যেতিয়া এই ধৰণৰ সুবিধা পায় তেতিয়াহ'লে সুবিধা হয় কাৰণ পৰীক্ষাৰ্থীসকলে যাতে সামগ্ৰীসমূহ সুৰক্ষিতভাৱে ৰাখিব পাৰে তাৰ কাৰণে এই ধৰণৰ ব্যৱস্থা কৰাক লৈ আচলতে সুবিধা হ'ব তোমালোকৰ হয় সুবিধা হৈছে ধৰ ইয়াত বস্তুবিলাক ৰাখিছোঁ এনেকৈ মোবাইল ৰাখিছোঁ বেগ ৰাখিছোঁ আৰু মাছটো ৰাখিছোঁ হয় আমি কথা পাতিম গৰাকীৰ সৈতে কথা পাতিম প্ৰথমতে দেখুৱাই লৈছোঁ মঙলদৈ পৰীক্ষা কেন্দ্ৰ এটিৰ সন্মুখত এই ধৰণে বেগ আৰু সামগ্ৰীসমূহ ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰিছে বাইদেউ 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 ক'ৰ পৰা আহিছে মই খোজাবিলৰ পৰা আহিছোঁ এই বাইদেউসকলে যে সুবিধা কৰিছে এইটো কাৰণে সুবিধা হৈছে আপোনালোকৰ নহয় বহুত ভাল পাইছোঁ পৰীক্ষা শেষ হলে ৰাখিও ভাল লাগে গোটেই মানুহখিনি লগো পায় আৰু এটা পৰীক্ষাৰ্থী উৎসাহ দিব পাৰি এয়া দেখুৱাইছোঁ তেওঁলোকে মোবাইল মানি বেগ লগত লৈ অহা বেগসমূহ তেওঁলোকে এই ধৰণে ৰাখিছে আৰু বেগসমূহ লগতে নিজৰ সামগ্ৰীসমূহ যিসমূহ সামগ্ৰী লৈ আহে এইসমূহ সামগ্ৰী তেওঁলোকে ৰাখিছে পুনৰ কৈছোঁ যে মঙলদৈ পৰীক্ষা কেন্দ্ৰৰ সন্মুখত এই ধৰণে দেখিবলৈ পোৱা গৈছে এক ব্যতিক্ৰমী দৃশ্য আৰু এই পৰীক্ষাৰ্থীসকলে আচলতে মঙলদৈ ক'ৰ পৰা আহিছে মই দৰঙৰ দীপিলা দীপিলাৰ পৰা আহিছোঁ এইটো সুবিধা ভাল হৈছে ভাল লাগিছে এয়া পুনৰ দেখুৱাই আছোঁ আমি মঙলদৈ দৃশ্য আৰু মঙলদৈ এই পৰীক্ষা কেন্দ্ৰৰ সন্মুখত এক ব্যতিক্ৰমী দৃশ্য এজন যি এজন লোকে তেওঁৰ বাহিৰতেই দোকান পাতি তেওঁ আহিছে আহি আৰু সামগ্ৰীসমূহ ৰাখিছে আৰু সামগ্ৰীসমূহত এই ধৰণে তেওঁলোকৰ নাম মোবাইল নাম্বাৰ ইয়াতে লগাই দিয়া হৈছে যাতে বেগসমূহ সুৰক্ষিত হয় নিশ্চয় ভাল ভাল সুবিধা পাইছে এইখিনি কৰি দিয়াৰ কাৰণে মোবাইল ৰাখিছোঁ আৰু বেগ ৰাখিছোঁ হেলমেট ৰাখিছোঁ গাড়ী চাবি ৰাখিছোঁ এনেকৈ ৰাখিছোঁ আৰু কিবা এটা মানে য'ত ত'ত পেলাই থৈ যায় য'ত ত'ত পেলাই থৈ যায় মোৰ সেইটো মই নিজে কৰি ভাল লাগিছে তাৰমানে মানুহখিনি খুব সহায় পাইছে সামান্য কিবা এটা লৈছোঁ মই কিবা এটা লৈছোঁ 20 টকা লৈছোঁ নিশ্চয়কৈ এয়া তেওঁ এই ধৰণে তেওঁ নিজৰ দোকানত নিজৰ দোকানতে নিজৰ চাহ দোকানখনতে এই ধৰণে সামগ্ৰীসমূহ ৰাখিছে গোসাইগাঁও মহাবিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰ ধুবুৰী গোৱালপাৰা দক্ষিণ হালমৰা মানকাছৰ আদি জিলাৰ বহু দূৰ দূৰণিৰ পৰা পৰীক্ষাৰ্থীসকল আহিছে পৰীক্ষা দিবলৈ লগত লৈ আহিলে দুচকীয়া বাহন চাৰিচকীয়া বাহনবোৰ বাহনসমূহ ৰাখিবলৈ কিন্তু ঠাইৰ অভাৱ আৰু এনেকৈ বাহন চুৰি হোৱাৰ সম্ভাৱনাও নোহোৱা নহয় এই সুযোগ গ্ৰহণ কৰিছে পৰীক্ষা কেন্দ্ৰৰ ওচৰৰ একাংশ শিক্ষিত যুৱকে পৰীক্ষাৰ্থীৰ দুচকীয়া চাৰিচকীয়া বাহন ৰখাৰ বাবে সাজি দিলে অস্থায়ী কাৰ পাৰ্কিঙৰ ব্যৱস্থা এটা আৰু 20-50 টকাৰ বিনিময়ত নিজৰ নিজৰ জিম্মাত ৰাখিছে বাহনখিনি কোনোবাই টকা দিব নোৱাৰিলেও পাৰ্কিঙত অৱশ্যে থৈ গৈছে নিজৰ বাহনখন এনেদৰে পৰীক্ষাৰ সুযোগ গ্ৰহণ কৰি এদিনৰ কাৰণে শিক্ষিত যুৱকে অৰ্থ উপাৰ্জনৰ বাটো উলিয়ালে পৰীক্ষাৰ্থীসকলেও সামান্য অৰ্থৰ বিনিময়ত বাহন পাৰ্কিঙত থৈ নিশ্চিত মনে পৰীক্ষা দিবলৈ সোমাইছে পৰীক্ষা কেন্দ্ৰত তামাৰ হাতৰ পৰা আমাৰ সাংবাদিক ছৈদুল ইছলামৰ এক ৰিপৰ্ট হয় আজি এডিআৰৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা আৰু পৰীক্ষা কেন্দ্ৰসমূহত দেখা গৈছে পৰীক্ষাৰ্থীৰ যথেষ্ট ভিৰ ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত এনেদৰে পৰীক্ষা কেন্দ্ৰত পৰীক্ষাৰ্থীৰ ভিৰ দেখা গৈছে আৰু পৰীক্ষাৰ্থীসকলে বিভিন্ন প্ৰান্তৰ পৰা এই পৰীক্ষা কেন্দ্ৰসমূহলৈ আহিছে আৰু আহোঁতে নিজৰ যি দুচকীয়া বাহন বা চাৰিচকীয়া বাহনসমূহ লৈ আহিছে কিন্তু এই বাহনসমূহ পৰীক্ষা কেন্দ্ৰৰ বাহিৰত ৰখাত অসুবিধাৰ সন্মুখীন হৈছে সেয়া আমি লক্ষ্য কৰিছোঁ যাৰ কাৰণে গোসাইগাঁও চহৰৰ কেইবাজনো শিক্ষিত যুৱকে এখন পাৰ্কিঙৰ ব্যৱস্থা গ্ৰহণ কৰিছে অলপ
মূলধনৰ বিনিময়ত এই পাৰ্কিংৰ ব্যৱস্থা গ্ৰহণ কৰিছে। বৰ্তমান প্ৰায় 2-300 মটৰচাইকেল অৰ্থাৎ দুচকীয়া বাহন, চাৰিচকীয়া বাহন এই পাৰ্কিংত ৰখা হৈছে। দাদা কি ক'ব, আপোনাৰ কেইজন যুৱকে এনেদৰে? আমি 8-8 মানে এইটো কাম কৰি আছো, পাৰ্কিং কৰি আছো। পাৰ্কিঙত মানে 50 টকা খুজিছো, কোনোবাই 20 টকা, কোনোবাই 30 টকা, কোনোবাই আৰু কোনোবাই নাথাকে এৰি দিছো। বেছিভাগ কেছ নাই, অনলাইন নাই, এতিয়াতো অনলাইন দিব নোৱাৰে, নেট বন্ধ আছে। সেইকাৰণে আপোনালোকে বিনামূলীয়াকৈও ৰাখিছে? বিনামূলীয়াকৈও আছে। কিমান বাইক হ'ব এতিয়া? মোটামুটি 200মান বাইক হ'ব, আৰু 6খান মান চাৰিচকীয়া হ'ব, চাৰিচকীয়া আৰু বেটাৰী গাড়ী দুখান। কেনেকুৱা অনুভৱ হৈছে আচলতে আপোনালোকে যে আজি এই কামটো কৰিছে? অনুভৱ মানে যি ভালে লাগিছে, যা 2-1 পইচা ইনকাম হয় এইটো আৰু। হয় হয়, এই অর্থ উপার্জন হওয়ার লগতে আন আন মানে পরীক্ষার্থী সকলের যে পরীক্ষার্থীর সুবিধা হয়েছে, সব মোবাইল টোবাইল ডিকিট সময় থেকে হেলমেট থেকে গেছে, ব্যাগ খানো হয়ে গেছে গাড়িতে অলমাই। তার মানে আপনাদের অকল বাহনে রাখা নাই, বাহনের লগত মোবাইল আছে, ব্যাগ আছে, হেলমেট আছে, এখানে সিকিউরিটি তো আপনাদের? আমি আছো আজ দিনটো। হয় হয় হয়, ধন্যবাদ থাকিল। হয় আমার লগত আন এগারে যুবক আছে, শিক্ষিত যুবক, তেখেতো এই পার্কিং এর লগত জড়িত আছে, কি কব দাদা? ও দাদা কি কম, মানে মানে এইটোতো যেনিবা আমি হেল্পৰ নিচিনা হলে আৰু, কোনোবা বিচাৰিছে, কোনোবা কয়, চবে আমিতো বিচাৰিছে 50 টকা কয়, কোনোবা দিছে 20 টকা, কোনোবা 30 টকা, এইটোৱে লৈছো আৰু, দায়িত্বটো লৈছো মানে। ইমান যেন দামী দামী বাইক আপুনি চাব পাৰে, চবে ৰাখি গৈছে, আমাৰ ৰিক্সত ৰাখি গৈছে, আমি আছো মানে। কি মনোভাৱ লৈ আজি আচলতে আপোনালোকে পাৰ্কিংখন? নহয় ময়ো যাওঁ মানে, ময়ো ক'ৰবাত গ'লে ময়ো মানে পৰীক্ষা দিব যাওঁ, এনেকা মোৰো যেনিবা ক'ৰবাত যাওঁ, ওদালগুৰি যাওঁ, কি যাওঁ পৰীক্ষা দি আহোঁ, ময়ো যেনিবা বাইক দি বাহন দি যাওঁ, ময়ো যেনিবা পাৰ্কিংটো দিওঁ। যদিও অলপ অর্থ দিব লগা হয়েছে বাহন চালক সকলে, পরীক্ষার্থী সকলে, তথাপি কিন্তু পরীক্ষার্থী সকলে নিশ্চিন্ত মনে ইয়াতে মোটরসাইকেল খন বা দুচকীয়া বাহন বা চারিচকীয়া বাহন খন রাখে পরীক্ষা হল সোমাই যাব পারিছে। কারণ এই সময় পরীক্ষার্থী কিন্তু আসলে বিভিন্ন জেলার পর ইয়ালে আইছে, রাতেপার ভাগতে আইছে, আর রাতে যেহেতু অশ্রেণীকি এখন ঠাই, আর ইয়াতে বাইক পথর দাঁতি রখাটাও ঠিক নয়, যার যার কারণে এই যুবক সকলে, শিক্ষিত যুবক সকলে এনেদরে পার্কিং এর ব্যবস্থা গ্রহণ করার এই প্রকৃতি সকল সন্তুষ্টি প্রকাশ করেছে। আর এই ঠাইকন, এই যে পার্কিং খন আছে, ইয়া আসলে গোসাইগাঁও শহরের গোসাইগাঁও মহাবিদ্যালয়ের যে পরীক্ষা কেন্দ্র আছে তার নাতি দূরত এই যে পার্কিং, সেই পার্কিং খন স্থাপন করা হয়েছে। কামিং আপ প্রেজেন্টেড বাই ইটালিয়ান অলিভ অয়েল আর ভেষজর গুণের সমৃদ্ধ জ্যাক অলিভ অয়েল বডি অয়েল। ইরানক শেষবারের বাবে সকিয়নি দিলে ইসরায়েলে, সবিশেষ পরবর্তী বাতরির খণ্ডত লৈ আহি আছো। Coming up, presented by Italian olive oil aru bhekhojor gunere samriddha Jack olive oil body oil. Homoy khinite biroti. পুনৰ স্বাগতম জনাইছো। এই মুহূৰ্তত ব্ৰেকিং নিউজ, জাগীৰোডত কৰ্তব্যৰত আৰক্ষীক আক্ৰমণৰ ঘটনা। আক্ৰমণ কৰিছে দুৰ্বৃত্ত আৰু কৰ্তব্যৰত অৱস্থাতে জাগীৰোডৰ দুজন যান বাহন শাখাৰ আৰক্ষীক আক্ৰমণ কৰিছে দুৰ্বৃত্তই। শনিবাৰে নিশা সংঘটিত এই ঘটনা, দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে যান বাহন শাখাৰ 2 আৰক্ষী দীপেন নাথ আৰু এমদাদুল হক। জাগীৰোডৰ ভকতগাঁৱত এখন কোলা ৰঙৰ স্কৰ্পিঅ'ত অহা দুৰ্বৃত্তই চলাইছিল আক্ৰমণ। গাড়ীখনত 4 জন দুৰ্বৃত্ত আছিল আৰু বৰ্তমানলৈকে জাগীৰোড আৰক্ষীয়ে এজনো দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম কিন্তু হোৱা নাই। তো ইয়ে সার নে গাড়ি রোক লি, সার কে লাগে পিছে বলে যাও, তুমি পিছে বলে যাল লাগা, উধার লোকাল কে আদমি আবে মেরে কো গাড়ি মে সো উতার কে মারল লাগে। উসকে বাদ মে সে বলে কে জ্যাসা হাম কে হ্যায় ব্যাসা কিজিয়ে। আপকো ভি মারা, পুলিশ কো ভি মারা? জি। জ্যাদা মারপিট কিয়ে গয়ে? বহুত মারা। কিতনে থে লোক? 4 লোক, স্কর্পিও দিয়ে গেছে, 2 হি বন্দে থে। লামডিং ৰেলৱে ষ্টেচনত পিষ্টল সহ গ্ৰেপ্তাৰ হৈছে এগৰাকী মহিলা আৰু দুজন লোক। নামনিমোৱা 15604 ইণ্টাৰচিটি ৰেলৰ পৰা গ্ৰেপ্তাৰ কৰিছে আটাইকেইজনক। লোককেইজনৰ পৰা উদ্ধাৰ কৰিছে এটা 9mm পিষ্টল আৰু 5 গুলী। গোপন সূত্ৰৰ ভিত্তিত ৰেল আৰক্ষী অভিযান চলাইছিল, ডিমাপুৰৰ পৰা গুৱাহাটীলৈ পিষ্টলটো নিয়াৰ বাবে পৰিকল্পনা কৰিছিল। গ্ৰেপ্তাৰ কৰা লোককেইজনৰ সুদীপ পালাকাৰ, ডিমাপুৰৰ লিখামালা ধুং আৰু এগৰাকী যুৱতী বুলি জনা গৈছে পৰিচয়।
নিশাৰ গুৱাহাটী মহানগৰীত সুৰাপায়ীয়ে সংঘটিত কৰিলে ভয়ংকৰ কাণ্ড এটা। মন্দিৰৰ সমীপত সুৰাপান কৰিবলৈ বাধা দিয়াৰ বাবেই উদণ্ড যুৱকৰ এটা দল এটাই জ্বলাই দিলে পদপথৰ দোকান, ভাঙি চুৰমাৰ কৰিলে কেইবাখনো পদপথৰ দোকান। আৰু এয়া নিশাৰ মহানগৰীৰ ভয়ংকৰ ঘটনা। ছয় মাইলৰ উৰণ সেতুৰ সমীপত সংঘটিত এই ভয়ংকৰ ঘটনা। ছয় মাইলৰ একাংশ ব্যৱসায়ীৰ ওপৰত তাণ্ডৱ চলালে একাংশ উদণ্ড সুৰাপায়ীয়ে। গ্ৰাহক আৰু ৰাইজৰ উপস্থিতিতে এফালৰ পৰা কেইবাখনো দোকান চূৰ্ণ বিচূৰ্ণ কৰাৰ লগতে জ্বলাই দিলে আন এখন দোকান। কেৱল ইমানেই নহয়, গুণ্ডা বাহিনীৰ আক্ৰমণত আহত হৈছে কেইবাজনো ব্যৱসায়ী। উৰণ সেতুৰ তলত থকা এটা মন্দিৰত সুৰা সেৱনক কেন্দ্ৰ কৰি সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা। উদণ্ড যুৱকৰ দলটোৱে মন্দিৰৰ সমীপতে সেৱন কৰিছিল সুৰা। এগৰাকী প্ৰত্যক্ষদৰ্শী মহিলাই বাধা প্ৰদান কৰাত উদণ্ড যুৱকৰ দলটোৱে সংঘটিত কৰিলে এই ভয়ংকৰ কাণ্ড। মন্দিৰৰ সমীপতে থকা পদপথৰ দোকানসমূহৰ এফালৰ পৰা চূৰ্ণ বিচূৰ্ণ কৰি গ'ল দুষ্কৃতিকাৰীৰ দলটোৱে। আৰু ঘটনাক কেন্দ্ৰ কৰি নিশা অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ উত্তপ্ত পৰিস্থিতি। পৰৱৰ্তী সময়ত ঘটনাস্থলীত দিছপুৰ আৰক্ষী উপস্থিত হয় যদিও আৰক্ষী অহাৰ পূৰ্বে পলাই পত্ৰং দিলে দুষ্কৃতিকাৰীৰ দলটো। নিশাই ভুক্তভোগী ব্যৱসায়ীসকলে দিছপুৰ আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ, কিন্তু এই পৰ্যন্ত আৰক্ষীয়ে এটা দুৰ্বৃত্তক কৰায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই। তাৰপিছতে শিৱ মন্দিৰটো আছে, শিৱ মন্দিৰটো কাষতে তেওঁলোকে মদ খাই আছে। মই কলো যে দাদা মন্দিৰটো মদ খালে বেয়া লাগে, অকমান কাষত খাওক। তেওঁলোকে কৈছে মন্দিৰটো আমি বনোৱা, আমি মন্দিৰটোত শুওঁ খাওঁ যি কৰোঁ তহঁতি কৰোঁ। তাৰপিছত অসমত থাকি অসমীয়াকে তেওঁলোকে হৈছে তহঁতৰ ইয়াত মাটি আছে নেকি, তহঁতৰ ইয়াত তহঁতৰ প্ৰমাণ পত্ৰ দে, তহঁতৰ ইয়াত দোকান আছে নেকি। আমাৰ দোকান নাই, কিন্তু আমাৰ ভগ্নীসকলৰ ভাইসকলৰ দোকান আছে, সেইবোৰ দোকান ভাঙি জ্বলাই দিছে। তাৰপিছত তেওঁলোকে কৈছে তহঁতৰ আই ডি দে, তহঁতৰ ডিঙি কাটি বোলে ইয়াৰ পৰা দলিয়াই দিম, তহঁতক বান্ধি থওঁ। তেওঁলোকে বহুত অসভ্যালি কৰিছে, তেওঁলোকে অসভ্যালি সীমা নাই। মানে অসমত থাকি এতিয়া অসমীয়াৰ মানে কোনো স্থান নাইকিয়া হৈছে। তেওঁলোকে কৈছে অসমত তহঁতি যদি ইয়াৰ হয় লোকেলিটি হয় তহঁতৰ আই ডি দে, তহঁতৰ মাটি আছে, মাটি ক'ত আছে, তহঁতৰ কোনোবা অচিনাকি হয় চিনি নাপাওঁ। তেওঁলোকে ইয়াতে থাকে, তলৰ পৰা নামি আহিছে, মদ খাই আছে, তাৰপিছতে অভদ্ৰামী কৰিছে। তেওঁলোকে বহুত বেছি অভদ্ৰামী, মহিলা এগৰাকীক তেওঁলোকে ইমানেই বেছি অভদ্ৰামী কৰিছে। এওঁ বাইদেউ আছে, এওঁ বাইদেউ কাষৰ দোকানখন তেওঁলোকে জ্বলাই দিছে, এখন দোকান তেওঁলোকে ভাঙি দিছে। তহঁতি ইয়াত দোকান তেওঁলোকৰ হয়, তেওঁলোকৰ জি এম চি পাৰ্মিশ্যন নাই, কিন্তু তেওঁলোকে অসমীয়া ল'ৰা অকণমান দেৰিৰ কাৰণে চাৰিটা বজাৰ পৰা সাতটা বা আঠটালৈকে দোকানখন দি খাইছে। সেই উপাৰ্জনটো তেওঁলোকৰ মানে গা জ্বলিছে, সেইবাবে তেওঁলোকে কি কৰিছে, দোকানখন ভাঙিবলৈ চাই আছে। তেওঁলোকে ভাঙিছে, বহুত দোকান ভাঙিছে, এজন মানুহৰ মূৰত দুখো পাইছে তেওঁলোকে। ইজৰাইলৰ ইৰাণ আক্ৰমণক লৈ বিশ্বজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে। আৰু শুকুৰবাৰে নিশা ইৰাণত দীৰ্ঘ দূৰত্ব ভেদি ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰিছিল ইজৰাইলে। ইজৰাইলক ক্ষতি কৰিবলৈ চেষ্টা কৰিলে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব ইৰাণ বুলি স্পষ্টকৈ সকীয়াই দিছে। কাৰণ ইৰাণৰ হাতত থকা ক্ষেপণাস্ত্ৰ প্ৰতিৰক্ষা ব্যৱস্থাৰে ইজৰাইল ডিফেন্স ফৰ্চক বাধা দিবলৈ জেন সমৰ্থ নহয় ইৰাণ। শুকুৰবাৰে ইৰাণৰ কেইবাটাও স্থানত মিছাইলেৰে আক্ৰমণ কৰাৰ পিছত ইজৰাইলৰ শেষ সকীয়নি প্ৰদান ইৰাণলৈ। মধ্যপ্ৰাচ্যত ইজৰাইলে শান্তি বিচাৰে যদিও ইৰাণৰ পৰা অহা ভাবুকিসমূহৰ প্ৰত্যুত্তৰ দিবলৈ সাজু ইজৰাইল। ভাৰতত থকা দেশখনৰ ৰাষ্ট্ৰদূত ৰিউভেন আজাৰে প্ৰকাশ কৰা অনুসৰি প্ৰত্যক্ষ বা পৰোক্ষভাৱে ইৰাণৰ পৰা অহা ভাবুকিসমূহ প্ৰতিৰোধ কৰিবলৈ ইজৰাইলৰ ক্ষমতা আছে। ইৰাণৰ বহু লক্ষ্যত আঘাত কৰাৰ ক্ষমতা আছে ইজৰাইলৰ, যিটো ইতিমধ্যেই বিশ্বই দেখিছে ইজৰাইলৰ ক্ষেত্ৰত। আৰু ইজৰাইলে কৰা আক্ৰমণৰ ইৰাণৰ যি ক্ষেপণাস্ত্ৰ প্ৰতিৰক্ষা ব্যৱস্থাও ৰোধ কৰিবলৈ সক্ষম নহল, কিয়নো ইৰাণৰ ড্ৰোন আৰু ক্ষেপণাস্ত্ৰ প্ৰতিৰক্ষা ব্যৱস্থাক লক্ষ্য কৰিয়েই শুকুৰবাৰে ইজৰাইলে চলাইছিল আক্ৰমণ। হামাছ আৰু হিজবুল্লাৰ সৈতে ইজৰাইলৰ বিৰুদ্ধে ইৰাণে ছায়াযুদ্ধত লিপ্ত হোৱাৰ অভিযোগ ইজৰাইলী ৰাষ্ট্ৰদূতগৰাকীৰ। ইতিমধ্যে 1 অক্টোবৰত ইৰাণে যি ইজৰাইললৈ লক্ষ্য কৰি প্ৰায় 200টা বেলিষ্টিক মিছাইল নিক্ষেপ কৰিছিলে, ক্ষেপণাস্ত্ৰ নিক্ষেপ কৰিছিল, যিয়ে স্বৰূপ উদঙাই দিছিল ইৰাণৰ দৰে দেশখনৰ। ইচ্ছা কৰা হলে ইৰাণৰ বহু ক্ষতি কৰিব পাৰিলেহেঁতেন ইজৰাইলে, সেই বুলিও আচলতে ইজৰাইলে এক প্ৰকাৰ যেন ইংগিত দিবলৈ বিচাৰিছে। কিন্তু শুকুৰবাৰৰ আক্ৰমণ আছিল ইৰাণক দিয়া এটা সকীয়নি। ইয়াৰ পিছত যদি ইৰাণে ছায়াযুদ্ধ অব্যাহত ৰাখে তেনেহলে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব বুলি মন্তব্য কৰিছে ইজৰাইলৰ ভাৰতস্থিত ৰাষ্ট্ৰদূতগৰাকীয়ে।
আৰু ইৰাণক শেষবাৰৰ বাবে হকিয়াই দিছে ইতিমধ্যে আমেৰিকায়ো মন্তব্য দিছে অৱশ্যে আমেৰিকাই কেতিয়া গম পাইছিল সেয়াও এটা প্ৰশ্ন আমেৰিকাই কৈছে যে ইৰাণৰ বিৰুদ্ধে এই যি এক পৰিৱেশ ইৰাণে যাতে উভতি নধৰে সেইখিনি কথা কৈছে আমেৰিকাই সমান্তৰালকৈ আন আন কেইখনমান দেশেও কৈছে যে ইৰাণে উভতি ধৰিলে কথা আৰু বেয়াৰ ফালে যাব সমান্তৰালকৈ ইজৰাইলৰ প্ৰতি আমেৰিকাৰ যে সমৰ্থন একেবাৰে আগৰ দৰে আছে আৰু খুব মজবুত সমৰ্থন আছে সেইখিনি কথাও সজোৰে উত্থাপন কৰিছে আমেৰিকাই স্পষ্টকৈ বাৰ্তা দিছে ইয়াৰ সৈতে বিদায় ল'ম নমস্কাৰ